ক্লাস 7 188 পেজ নাম্বার অনুশীলনী 11.2 আমি আলোচনা কৰিম। সো 1 নম্বৰটো চাও, তলত দিয়া ব্যাস ব্যৱহাৰ কৰি বৃত্তবোৰৰ পৰিধি উলিওৱা। ব্যাসাৰ্ধ আমাক দিয়া আছে। সো এতিয়া আমাৰ ব্যাস দিয়া আছে কিমান 28 সেন্টিমিটাৰ। গতিকে আমি কি উলিয়াব লাগিব, পৰিধি আমি উলিয়াব লাগিব। সৰি এইটো আমাৰ ব্যাসাৰ্ধ নহয়, ব্যাসাৰ্ধ এইটো আৰক আমি ব্যাসাৰ্ধ বুলি নকওঁ, ঠিক আছে। গতিকে আমি এইটো এই নম্বৰটো আমি কৰি চাম। ব্যাসৰ পৰা আমি কি উলিয়াব লাগিব, বৃত্তটোৰ আমি পৰিধি উলিয়াব লাগিব। আৰু বৃত্তটোৰ পৰিধি উলিওৱা সূত্ৰটো তোমালোকৰ কিতাপত আছে, মই লিখি দিম বাৰু, ঠিক আছে। আমি কৰি চাও এইটো। সো আমাক দিয়া আছে বৃত্তটোৰ ব্যাস কিমান 28 সেন্টিমিটাৰ। যদি ব্যাস 28 সেন্টিমিটাৰ হয়, ব্যাসাৰ্ধ কিমান হ'ব? ব্যাসৰ আধা ব্যাসাৰ্ধ, গতিকে 28 সেন্টিমিটাৰ আধা হ'ব। 28ক 2ৰে যেতিয়া আমি হৰণ কৰিম তেতিয়া কিমান পাম? 14। 14 দুগুণ 28। গতিকে আমি কি লিখিব পাৰো, ব্যাসাৰ্ধ মানে r ইজ ইকুৱেল টু কিমান 14 সেন্টিমিটাৰ, মানে 28ৰ মানে ব্যাসৰ আধা। এটা আমাৰ পৰিধিৰ সূত্ৰটো চোৱা, এইটো হল আমাৰ পৰিধিৰ সূত্ৰ। গতিকে চোৱা 2 r ৰ মান আমাক দিয়া আছিল কিমান, প্ৰশ্নটো দিয়া আছিল 22 ডিভাইড বাই 7 বুলি আমাক দিয়া আছিল, ইনটু ব্যাসাৰ্ধ আমি কিমান পালো 14 সেন্টিমিটাৰ। এতিয়া চোৱা 7ৰে 14 কটাকটি গল, কিমান বাৰ? দুবাৰ গল। 7 দুগুণ 14 থাকিল কি 2 পূৰণ 22 22 পূৰণ 2 সেন্টিমিটাৰ। কিমান হ'ব এই তিনিটা পূৰণ কৰিলে? 22ৰ লগত 2 পূৰণ কৰা কিমান পাম? 44 পাম। আকৌ 44ৰ লগত 2 পূৰণ কৰা কিমান পাম আমি? 88 সেন্টিমিটাৰ, ঠিক আছে। আমি কৰি দিবালো কিমান 88 সেন্টিমিটাৰ। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশন তোমালোকে পোন প্ৰথমে পাবা। এটা বি নাম্বাৰটো চাও 56 মিলিমিটাৰ। এইটো আমি একেই সূত্ৰতে কৰিম, এইটো আমি কৰি চাও। চোৱা ব্যাস আমাৰ দিয়া আছে 56 মিলিমিটাৰ। যদি ব্যাস আমাৰ 56 হয়, ব্যাসাৰ্ধ কি হ'ব? এই ব্যাসৰ আধা হ'ব, গতিকে 56ৰ আধা কিমান হ'ব? 28। এতিয়া পৰিধি আমি কৰিম। চোৱা 2 পূৰণ r ৰ মান আমাক দিয়া আছিল কিমান 7/22 পূৰণ r ৰ মান মানে ব্যাসাৰ্ধ আমি পাইছো কিমান 28 মিলিমিটাৰ, গতিকে 28। এতিয়া চোৱা 7ৰে 28 কটাকটি যাব কিমান বাৰ? 4 বাৰ। 7 4 গুণ 28 থাকিল কি 2 পূৰণ 22 পূৰণ 4 মিলিমিটাৰ। এতিয়া চোৱা 22ৰ লগত 2 পূৰণ কৰিলে কিমান পাম? 44 পূৰণ 4 কিমান হ'ব? 4 4 গুণ 16 16 6 হাতে গ'ল কিমান 1 4 4 16 1 17 মানে 176 মিলিমিটাৰ। এতিয়া চাও আমি সি নাম্বাৰটো 42 সেন্টিমিটাৰ। ইয়াৰে আমি পৰিধি উলিয়াই চাম। আমাৰ ব্যাস দিয়া আছে কিমান 42 সেন্টিমিটাৰ। ব্যাস যদি আমাৰ 42 হয়, ব্যাসাৰ্ধ কিমান হ'ব? ব্যাসৰ আধাই ব্যাসাৰ্ধ, গতিকে 42ৰ আধা হ'ব মানে 21 সেন্টিমিটাৰ। এতিয়া আমি পৰিধি কৰিম। 2 পূৰণ r ৰ মান দিয়া আছিল আমাক কিমান 7/22 পূৰণ r মানে ব্যাসাৰ্ধ কিমান 21 সেন্টিমিটাৰ। 7ৰে 21 কটাকটি কৰিলো 3 বাৰ গ'ল। 7 3 গুণ 21 কিমান? চোৱা 2 পূৰণ 22 পূৰণ 3 সেন্টিমিটাৰ। এতিয়া 22 পূৰণ 2 কিমান হ'ব? 44 পূৰণ 3 সেন্টিমিটাৰ। 44ৰ লগত 3 পূৰণ কৰিলে কিমান পাম? 4 3 গুণ 12 2 হাতে গ'ল 1 4 3 গুণ 12 1 যোগ কৰা কিমান 13 মানে 132 সেন্টিমিটাৰ পালো আমি পৰিধি। এতিয়া চাম 2 নম্বৰ কুৱেশ্যনটো। 14 মিটাৰ ব্যাসাৰ্ধৰ বৃত্তাকৃতি বাগিচা এখনত কাঁটাতাৰৰ বেৰ দিবলৈ কিমান দৈৰ্ঘ্যৰ তাঁৰৰ প্ৰয়োজন হ'ব? প্ৰতি মিটাৰ কাঁটাৰৰ দাম 55 টকা হলে বাগিচাখন বেৰোতে কিমান টকা খৰচ পৰিব? চোৱা এইটো আমি প্ৰথমতে কি কৰি ল'ম, কিমান দৈৰ্ঘ্যৰ তাঁৰৰ প্ৰয়োজন হ'ব সেইটো উলিয়াই ল'ম। তাৰ পিছত আমি বাগিচাখন বেৰোতে কিমান টকা খৰচ হ'ব তাৰ পিছত আমি উলিয়াম, ঠিক আছে। কৰি চাও। চোৱা বৃত্তাকৃতিৰ বাগিচাখনৰ ব্যাসাৰ্ধ কিমান দিয়া আছিল? আমাক 14 মিটাৰ আমাক দিয়া আছিল। পৰিধি উলিয়াব দিছিল, গতিকে চোৱা পৰিধিৰ সূত্ৰটো লিখিলো 2 পূৰণ r ৰ মান আমাক দিয়া আছিল কিমান 7/22 দিয়া আছে পূৰণ r মানে ব্যাসাৰ্ধ। ব্যাসাৰ্ধ কিমান 14 মিটাৰ আমাক দিয়া আছিল। এতিয়া চোৱা 7ৰে 14 কটাকটি কৰিলো কিমান বাৰ গ'ল? দুবাৰ গ'ল।
থাকিল কি 2 পূৰণ 22 পূৰণ 2 মিটাৰ এতিয়া চোৱা কিমান হ'ব 22 ৰ লগত 2 পূৰণ কৰা 44 পূৰণ 2 কিমান হ'ব 4 দুগুণ 8 4 দুগুণ 8 মানে 88 মিটাৰ পালো আমি কি পৰিধি তাৰমানে আমি কি লিখিব পাৰো যে বাগিচাত কাটা তাৰৰ বেৰ দিবলৈ 88 মিটাৰ তাৰৰ প্ৰয়োজন হ'ব এতিয়া আকৌ আমাক কি উলিয়াব দিছিল যে বাগিচাখন বেৰুতে কিমান টকা খৰচ হ'ব সেইটো আমাক উলিয়াব দিছিল গতিকে আমি লিখি লৈছো এগেইন মানে হ'ল আকৌ প্ৰতি মিটাৰ কাটাৰৰ দাম কিমান 55 টকা হলে চোৱা প্ৰতি মিটাৰ কাটা তাৰৰ দাম যদি 55 টকা হয় তেতিয়া হলে 88 মিটাৰ তাৰৰ দাম কিমান হ'ব বা বাগিচাখন বেৰুতে কিমান লাগিব সো আমাক 88 মিটাৰ লাগিব বুলি কৈছে গতিকে যদি 1 মিটাৰৰ দাম 55 টকা হয় 88 মিটাৰৰ দাম কিমান হ'ব তাৰ মানে এই 55 ৰ লগত 88 টো আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব কৰিলে আমি কিমান টকা পাম উত্তৰটো 4840 টকা মানে বাগিচাখন বেৰুতে খৰচ হ'ব 4840 টকা 3 নম্বৰ কোৱেশ্চনটো চোৱা কাষৰ চিত্ৰত দিয়া জোখমতে অৰ্ধবৃত্তাকৃতি ক্ষেত্ৰখনৰ পৰিসীমা নিৰ্ণয় কৰা ইয়াতে এটা আমাক কি দিয়া আছে অৰ্ধবৃত্ত এটা আমাক দিয়া আছে এই অৰ্ধবৃত্তাকৃতিৰ ক্ষেত্ৰখনৰ পৰা আমাক কি কৰিব দিছে পৰিসীমা আমাক নিৰ্ণয় কৰিব দিছে ঠিক আছে এটা আমি কৰি চাও চোৱা অৰ্ধবৃত্তটোৰ ব্যাস আমাক কিমান দিয়া আছিল 10 সেমি আমাক দিয়া আছে ঠিক আছে চিত্ৰটোত আমাক দিয়া আছে 10 সেমি যদি ব্যাস 10 সেমি হয় ব্যাসাৰ্ধ কিমান হ'ব এই ব্যাসৰ আধাই ব্যাসাৰ্ধ তাৰ মানে 10 সেমি আধাটোৱে হ'ব আমাৰ কি ব্যাসাৰ্ধ 10ৰ আধা কি হ'ব 5 সেমি তাৰ মানে আমি ব্যাসাৰ্ধ কিমান পালো 5 সেমি এটা পৰিসীমা উলিওৱাৰ সূত্ৰটো আছিল কি আমাৰ বাকি পৰিধিটোৰ নিচিনাই আছিল কেৱল হাফটো আমাৰ দিব লাগিব ঠিক আছে মনত ৰাখিবৰ কাৰণে তোমালোকৰ সুবিধা হ'ব পৰিধি হলে আমাৰ 2r r কিন্তু আমাৰ পৰিসীমা উলিয়াব লাগিলে আগত আমাৰ থাকিব কি হাফ এটা চোৱা হাফ পূৰণ 2 পূৰণ r মানে আমাক দিয়া হ'ল কিমান 7/22 পূৰণ r মানে ব্যাসাৰ্ধ কিমান 5 সেমি গতিকে চোৱা এই 2 আৰু 2 টো কটাকটি গল থাকিল কিমান আমাৰ এইখিনি আমাৰ বাকি ৰল 7/22 পূৰণ 5 আমাৰ বাকি ৰল এতিয়া কি কৰিম এই 22 ৰ লগত 5 টো আমি পূৰণ কৰি দিলো কিমান পালো 110 আৰু তলত কি থাকিল আমাৰ 7 থাকিল এতিয়া 7 ৰে 110 হৰণ কৰিলে আমি কিমান পাম 15.72 সেমি এতিয়া আমি কৰিম 6 নম্বৰটো গাড়ীৰ চকা এটাৰ ব্যাস 70 সেমি গাড়ীখনে 33 কিলোমিটাৰ অতিক্ৰম কৰিলে চকাটোৱে কিমান পাক ঘূৰিব লাগিব এটা আমাক উলিয়াব দিছে গতিকে আমি কি কৰিম পৰিধিৰ সূত্ৰটো আমি কৰি চাম তো চকাটোৰ ব্যাস আমাক কিমান দিয়া আছে 70 সেমি আমাক প্ৰশ্নটোত দিয়া আছে যদি ব্যাস 70 সেমি হয় ব্যাসাৰ্ধ কিমান হ'ব ব্যাসাৰ্ধ 35 সেমি হ'ব মানে ব্যাসৰ আধা মানে 70ৰ আধা হ'ব 35 সেমি গতিকে পৰিধি চোৱা পৰিধিৰ সূত্ৰটো লিখিলো এটা পৰিধিৰ সূত্ৰ মতে আমি কৰিম 2 পূৰণ r মান আমাক দিয়া আছিল কিমান 7/22 পূৰণ r মানে ব্যাসাৰ্ধ কিমান 35 সেমি এতিয়া 7 ৰে 35ক কটাকটি যাব কিমান বাৰ 5 বাৰ 7 5 গুণ 35 থাকিল কি আমাৰ এতিয়া 2 পূৰণ 22 পূৰণ 5 সেমি এতিয়া চোৱা 22 ৰ লগত 2 পূৰণ কৰিলে কিমান পাম 44 পূৰণ 5 কিমান 220 সেমি এতিয়া আমাক চোৱা আমাক কি কৈছিল যে 33 কিলোমিটাৰ অতিক্ৰম কৰিলে কিমান পাক ঘূৰিব সেইটো আমাক সুধিছিল গতিকে 33 কিলোমিটাৰ এইটো আমি সেন্টিমিটাৰত পালো গতিকে আমি কি কৰিম এই কিলোমিটাৰক আমি সেন্টিমিটাৰলৈ আমি লৈ যাম তো 33 কিলোমিটাৰত কিমান মিটাৰ হ'ব 33000 মিটাৰ হ'ব আকৌ 33000 মিটাৰত কিমান হ'ব কিমান সেন্টিমিটাৰ হ'ব 33 লাখ সেন্টিমিটাৰ হ'ব ঠিক আছে গতিকে আমি এনেকৈ লিখিব পাৰো যে 33 লাখ সেন্টিমিটাৰ অতিক্ৰম কৰিলে চকাটো ঘূৰিব কিমান এই 33 লাখক কিমানৰে আমি হৰণ কৰিব লাগিব আমি হৰণ কৰিব লাগিব 220 ৰে হৰণ কৰিব লাগিব 220 ৰে হৰণ কৰিলো এনসাৰটো আমি কিমান পাম 15000 পাক ঠিক আছে মানে চকাটো 15000 পাক ঘূৰিব